হেল্ল' বন্ধুসকল, CBSEৰ দৰে হ'ব এইবাৰ শৈক্ষিক বৰ্ষ। নতুন শৈক্ষিক বৰ্ষ কৰাৰ প্ৰস্তুতি চলিছে চৰকাৰ। আহকচোন আমি ভিডিঅ'টি চাওঁ। বন্ধুসকল, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা বেল আইকনটোত ন'টিফিকেশ্যন অল কৰি দিয়ক। ধন্যবাদ। আগন্তুক বৰ্ষৰ পৰা CBSEৰ দৰে শৈক্ষিক বৰ্ষ কৰা যোজা সেবাৰ ইতিমধ্যে শিক্ষা সঞ্চালকালয়ে আৰম্ভ কৰিছে নতুন শিক্ষাবৰ্ষৰ কাম কাজ। অৱশ্যে এই সিদ্ধান্ত আনুষ্ঠানিকতা কৰাৰ বাবে দল সংগঠন তথা শিক্ষাবিদৰ পৰামৰ্শ লৈ অপেক্ষাৰত সেবা। CBSEৰ দৰে হ'ব সেবাৰ নতুন শিক্ষাবৰ্ষ। দেশৰ চাৰিওফালে এতিয়া লকডাউন। লকডাউনৰ এই সময়ছোৱাত ভাৰতৰ আন ৰাজ্যৰ লগতে অসমতো মাৰ্চ মাহৰ পৰা বন্ধ হৈ আছে বিদ্যালয় আৰু মহাবিদ্যালয়। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ যাতে এটা শৈক্ষিক বৰ্ষ বিনষ্ট নহয় তাৰ বাবে CBSEৰ নিচিনাকৈ সেইবাৰ শৈক্ষিক বৰ্ষ কৰাৰ প্ৰায় আনুষ্ঠানিকতাৰ কাম আৰম্ভ কৰিছে শিক্ষা সঞ্চালকালয়ে। অৱশ্যে এই সিদ্ধান্ত আনুষ্ঠানিকতা কৰাৰ বাবে দল সংগঠন আৰু শিক্ষাবিদৰ পৰামৰ্শৰ অপেক্ষাত আছে এতিয়া শিক্ষা বিভাগ। আমাৰ যিহেতু ডিচেম্বৰৰ 31 তাৰিখে আমাৰ শেষ হয়, তাত এটা চৰকাৰে পৰিকল্পনা কৰিছে যিহেতু আমি বঢ়াই দিব পাৰোঁ নেকি 31 মাৰ্চলৈকে, আৰু একবাৰ বঢ়াই দিলে আকৌ প্ৰত্যেক বছৰে সেইটো ছেম ৰাখিব পৰা যাব। এপ্ৰিলৰ 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে। তাৰ কাৰণে সকলোৱে নিজৰ ভিউজ দিব লাগে যে এইটো নতুন এক্সটেনশ্যন শিক্ষাবৰ্ষটো নতুন মতে কৰিব পাৰি নে নোৱাৰি, তাৰ বাবে যেতিয়া ভিউজ বিচৰা হৈছে আৰু সেই ভিউজটো পোৱাৰ পিছত চৰকাৰে এটা চূড়ান্ত সিদ্ধান্ত ল'ব। যদি অধিকাংশ লোকৰে পৰামৰ্শ আহে তেন্তে CBSEৰ নিচিনাকৈ সেইবাৰ আগন্তুক বৰ্ষৰ বাবে সেইবাৰ শৈক্ষিক বৰ্ষ হ'ব এপ্ৰিলৰ পৰা মাৰ্চ মাহলৈ। পৰামৰ্শ প্ৰদান কৰিবৰ বাবে সেইবাই মুকলি কৰিছে এটা ৱেব পৰ্টেল। যদি শিক্ষা ব্যৱস্থা আছে এইটো কেৱল অসমক লৈ বোধহয় সিদ্ধান্ত লোৱাটোত অসুবিধা আছে, কাৰণ আমাৰ ল'ৰা ছোৱালী ইয়াৰ পৰা গ্ৰেজুৱেশ্যন পাছ কৰিব, কলেজত বেলেগত এডমিশ্যন ল'ব, MBBSৰ এণ্ট্ৰিৰ কথা আছে, ইঞ্জিনিয়াৰিঙত এণ্ট্ৰিৰ কথা আছে। গোটেই বস্তু সামঞ্জস্য ৰাখি অসম চৰকাৰ আৰু ভাৰত চৰকাৰে মিলি এটা সিদ্ধান্ত ল'ব যে কেনেধৰণে কৰিব পাৰি। আৰু ডেফিনেটলি সকলোৱে চিন্তা কৰি আছে যে কেনেধৰণে পাঠ্য আমাৰ শিক্ষা যিটো বৰ্ষ আছে সেইটো নষ্ট নোহোৱাকৈ কেনেধৰণে আগবাঢ়িব পাৰি। আমি যদি খুব বেছি প্লেনিং যদি নকৰোঁ তেতিয়াহ'লে এনেকুৱা এটা অৱস্থা আহিব পাৰে যে এক বছৰ আমাৰ ছাত্ৰ ছাত্ৰী লছ হৈ যাব পাৰে, গতিকে প্লেনিং ইজ ৰিকুৱাৰ্ড। নতুন শিক্ষাবৰ্ষ এপ্ৰিল মাহৰ পৰা হ'লেও পূৰ্বৰ সূচী অনুসৰিয়ে ৰাজ্যত সেবাই অনুষ্ঠিত কৰিব মেট্ৰিক পৰীক্ষা। যদি এভৰিথিং নৰ্মেল থাকে তেতিয়া আমাৰ মেট্ৰিকৰ পৰীক্ষাৰ কোনো বিশেষ চেঞ্জ নহ'ব, কাৰণ আমি জেনেৰেলি ফেব্ৰুৱাৰীৰ লাষ্টৰ ফালে পৰীক্ষা পাতোঁ আৰু মাৰ্চত আমি মানে আমাৰ শিক্ষাবৰ্ষ শেষ হয়। হয়তো আমি 15-20 দিন ইফাল ইফাল কৰিম যিটোৰ কাৰণে, কিন্তু 31 মাৰ্চৰ আগে আগেতো পৰীক্ষা সম্পূৰ্ণ হ'বই লাগিব। 2021 বৰ্ষৰ বাবে এতিয়া সকলো সাজু, মুঠৰ ওপৰত অপেক্ষা কেৱল মতামতৰ।